হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ ফ্ৰেণ্ডছ। মই আজি NIOSৰ ফালৰ পৰা যি বন্ধুকেইজনে DLED কৰি আছে তেওঁলোকৰ বৰ্তমান এছাইনমেণ্ট জমা হৈ আছে, এছাইনমেণ্টৰ লিখা চলি আছে। তো এছাইনমেণ্টৰ কাৰণে মই এওঁলোকৰ হেল্পৰ কাৰণে কিছু কুৱেশ্যন লৈ আহিছোঁ। মই ইয়াতে 506, 507, 508, 509, 510 গোটেইখিনি পেপাৰ মই এটা এটাকৈ দিম তেওঁলোকক। তো ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে 506ৰ এছাইনমেণ্ট 1। আপোনালোকে নিশ্চয় গম পাইছে 506ৰে তিনিটা ভাগ আছে, এছাইনমেণ্ট 1, এছাইনমেণ্ট 2 আৰু এছাইনমেণ্ট 3। এটা ভিডিঅ'তে ইমান নোৱাৰিম কাৰণে মই তিনিটা ভাগ কৰি কিনে লৈ আহিছোঁ। তো এছাইনমেণ্ট 1ৰ কাৰণে যি কুৱেশ্যন দিছে সেই কুৱেশ্যনৰ আনচাৰ মই লৈ আহিছোঁ অসমীয়া লেংগুৱেজত। তো ফ্ৰেণ্ডছ, ফাৰ্ষ্ট কুৱেশ্যনটো আমি জানো, বিকাশ বিভিন্ন যাত্ৰা সম্বন্ধে ব্যাখ্যা কৰক। শিশুৰ বৃদ্ধি আৰু বিকাশত পৰিয়াল, শিক্ষক আৰু গণমাধ্যমৰ ভূমিকা সম্পৰ্কে আলোচনা কৰক। এইটো কুৱেশ্যন যে এই কুৱেশ্যনটো আপোনাৰ 500টা ৱৰ্ডৰ ভিতৰত লিখিবলৈ কৈছে। তো মই আপোনালোকৰ কাৰণে এই ইয়াৰ আনচাৰ লৈ আহিছোঁ। তো ফ্ৰেণ্ডছ, অলপ মন দি শুনিব আৰু চাব মই কৈ কিনে যাম, আপোনালোকে শুনিব। চ' ফাৰ্ষ্ট কুৱেশ্যনটোৰ আনচাৰ দেখা পাইছে মই, মানুহৰ জন্মৰ পৰা মৃত্যুলৈকে ঘটা দৈহিক আৰু মনোবৈজ্ঞানিক পৰিৱৰ্তনসমূহে হ'ল সি বিকাশ। অৰ্থাৎ মানুহৰ জন্মৰ পৰা মৃত্যুলৈকে হোৱা জৈৱিক আৰু মনোবৈজ্ঞানিক পৰিৱৰ্তনবোৰকে বিকাশ বোলে। সৰল ভাষাত বিকাশ হৈছে এটা প্ৰক্ৰিয়া যাৰ সহায়ত এগৰাকী ব্যক্তি সমগ্ৰ জীৱনকালত পৰিণত আৰু পৰিৱৰ্তিত হয়। এনে পৰিৱৰ্তনক অতি প্ৰণালীবদ্ধ আৰু সুসংগঠিতপূৰ্ণ এটা অগ্ৰসৰমুখী অনুক্ৰমপূৰ্ণ পৰিৱৰ্তনৰ ধাৰা হিচাপে ক্ষুদ্ৰায়িত কৰিব পাৰি, যিয়ে পৰিকল্পতাৰে লক্ষ্যৰ দিশলৈ আগুৱাই নিয়ে। অ'কে ফ্ৰেণ্ডছ, ইয়ালৈ লিখাৰ পিছত আপোনালোকে এটা পেৰাগ্ৰাফ ল'ব। পেৰাগ্ৰাফ লৈ কিনে লিখিব এইবাৰ, শিশুৰ বিকাশ বুলি ক'লে জন্ম আৰু কৈশোৰ কালৰ মাজত হোৱা জৈৱিক, মানসিক আৰু আৱেগিক পৰিৱৰ্তনৰ কথাকে ক'ব পাৰি। অ'কে, নেক্সট কৈছে কি, ইয়াত ব্যক্তি নিৰ্ভৰশীলতাৰ পৰা স্বয়ংক্ৰিয়তা প্ৰাপ্ত হোৱা স্তৰসমূহ অন্তৰ্ভুক্ত হয়। ই হ'ল ভৱিষ্যতবাণী কৰিব পৰা এক অবিৰত প্ৰক্ৰিয়া আৰু প্ৰত্যেক শিশুৰ ক্ষেত্ৰত এই প্ৰক্ৰিয়া ভিন্ন ভিন্ন হয়। ইয়াত বিকাশৰ হাৰ একে নহয় আৰু প্ৰতিটো স্তৰ বিকাশৰ দ্বাৰা প্ৰভাৱিত হয়, কাৰণ এই বিকাশৰ পৰিৱৰ্তনসমূহ জন্ম পূৰ্বৰ ঘটনাৰ দ্বাৰা প্ৰভাৱিত হয়। ইয়াৰ পিছত মই কেইটামান স্তৰ দি দিছোঁ, স্তৰকেইটা যেনেকৈ দিছোঁ এনেকৈ লিখি ল'ব আপোনালোকে। প্ৰথম স্তৰ দিছোঁ চাব, নাম্বাৰ 1, জন্মৰ পৰা 2 বছৰলৈ কেঁচুৱাকাল, 2 বছৰৰ 6 বছৰলৈ পূৰ্ব শৈশৱকাল, 6 বছৰৰ পৰা 12 বছৰলৈ শৈশৱকালৰ পিছৰ সময়, 12 বছৰৰ পৰা 19 বছৰলৈ কৈশোৰ কাল। অ'কে, এইখিনি লিখাৰ পিছত এটা পেৰাগ্ৰাফ ল'ব। ইয়াৰ পিছত লিখিব ফ্ৰেণ্ডছ, পেৰাগ্ৰাফ চেঞ্জ কৰি কিনে, বিভিন্ন ধৰণৰ গৱেষণা কাৰ্যৰ ফালৰ পৰা পোৱা গৈছে যে শিশুৰ দৈহিক বিকাশৰ ক্ষেত্ৰত পিতৃ মাতৃৰ আশা আকাংক্ষা, সংস্কৃতি, পৰিয়ালৰ মৰ্যাদা বা শাৰীৰিক অৱস্থিতিৰ সীমাবদ্ধতাৰ ওপৰত নিৰ্ভৰশীল। শিশুৰ দৈহিক বিকাশৰ মৌলিক ধাৰণা সৰ্বজনীন। বিকাশৰ ধাৰণাই দুটা প্ৰধান দিশক অন্তৰ্ভুক্ত কৰে। অ'কে, প্ৰথম দিছোঁ মই আপোনাৰ সাধাৰণ বিকাশ, 2 নম্বৰ গতিশীল বিকাশ, এই দুই ভাগত ভাগ কৰা হৈছে। সাধাৰণ বিকাশ অলপ লিখি ল'ব, একে বয়সৰ আৰু এনে সংস্কৃতিৰ অন্তৰ্গত শিশুৰ সাধাৰণ সামৰ্থ্য আৰু সীমাবদ্ধতাৰ সৈতে জড়িত। ই নিৰ্ধাৰিত সময়ৰ ভিতৰত এটা শিশুৱে কি কৰে আৰু কি কৰিব পাৰে বুলি আশা কৰা হয়, তাৰে এক ধাৰণা পৰিসীমা নিৰ্দেশ কৰে। সাধাৰণ বিকাশ গুৰুত্বপূৰ্ণ কাৰণ ই পিতৃ মাতৃয়ে শিক্ষক আৰু প্ৰাপ্তবয়স্কসকলক এনে শিশুৰ বিভিন্ন সময়ত ঘটা দৈহিক কাৰ্যকলাপৰ বিকাশ সম্ভাৱনীয়তাৰ আভাস দিয়ে। উদাহৰণস্বৰূপে এটা 3 বছৰ বয়সৰ শিশুৱে তাইৰ কোঠৰ চেইনডাল মাৰিব পাৰিব বুলি ভবাটো অবাস্তৱ, কাৰণ তেনে শিশুৱে এই বয়সত আঙুলিৰ ব্যৱহাৰ কৰাটো শিকিহে থাকে। অ'কে, নেক্সট অপশ্যনটো লিখিব গতিশীল বিকাশ। গতিশীল বিকাশ অলপ লিখি ল'ব লাগিব, সময় আগবঢ়াৰ লগে লগে এটা শিশুৱে শাৰীৰিক বিকাশৰ অনুক্ৰমে লাভ কৰা সকলোবোৰ অভিজ্ঞতা আৰু পৰিৱৰ্তনে দেখুওৱা প্ৰতিক্ৰিয়া আদিৰ সৈতে গতিশীল বিকাশ জড়িত। সাধাৰণভাৱে ইয়াৰ লগত শিশুৰ বিকাশৰ মাইলৰ খুঁটি জড়িত হৈ থাকে, যিটো শিশুৰ বিভিন্ন বয়সত ঘটা দৈহিক সমৰ্থকবোৰ প্ৰতিফলিত কৰে। ইয়াৰ পিছত আৰু এটা পেৰাগ্ৰাফ ল'ব। পেৰাগ্ৰাফ লৈ কিনে লিখিব ফ্ৰেণ্ডছ, শিশুৰ বৃদ্ধি আৰু বিকাশত পৰিয়ালৰ ভূমিকা। যে শিশুৰ সৰ্বতোমুখী বিকাশ সাধনৰ প্ৰথম কঠীয়াতলী হ'ল ঘৰখন, প্ৰথম শিক্ষক পিতৃ মাতৃ। শিশুৱে জন্মৰ পিছৰ পৰা পিতৃ মাতৃৰ পৰা আচাৰ আচৰণ, মৰম দয়া, সহযোগিতা, ধৈৰ্য, ত্যাগ আদি গুণবোৰ শিকে। শিশুৱে ভাষা আৰু সামাজিক ধৰ্মনিষ্ঠা আয়ত্ত কৰে পৰিয়ালৰ পৰাই। গতিকে শিশুৰ সুস্থ বিকাশৰ বাবে পৰিয়াললৈ
এক সুন্দৰ পৰিৱেশ যোগান ধৰিব লাগে। এটি শিশুৰ প্ৰাক বিদ্যালয় স্তৰত দৈহিক বৃদ্ধি আৰু সঞ্চালনমূলক বিকাশ হয়। এনে সময়ত তেওঁলোকৰ সঞ্চালন ক্ষমতা বৃদ্ধি পায় আৰু দেহৰ বৃহৎ পেশীয় সমৰ্থবোৰ শ্ৰেণীবিদ্ধ ঘটে। পিতৃ মাতৃ অভিভাৱকে শিশুসকলক বৃহৎ পেশীয় অনুশীলনৰ বাবে সুবিধা প্ৰদান কৰিব লাগে। তেওঁলোকক খেল ধেমালিৰ বাবে ঠাই দিব লাগে। খেলপথাৰত সৰু বা ডাঙৰ বল পুতলা আৰু আন কেতবোৰ বস্তুৰ লগত খেলিব দিব লাগে। অ'কে ফ্ৰেণ্ডছ, নেক্সট চাওঁ কি পেৰাগ্ৰাফ লিখিব লাগিব। ইয়াৰ পিছত আৰু এটা পেৰাগ্ৰাফ লিখিব, শিশুৰ বৃদ্ধি আৰু বিকাশত শিক্ষকৰ ভূমিকা। শিক্ষকে শিশুৰ যত্ন লৈ মৰম কৰি গুৰুত্ব দি আৰু প্ৰয়োজন পূৰণ কৰি সহায় কৰিব পাৰে। শিক্ষকে বিভিন্ন বয়স, ভিন্ন সামাজিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক পটভূমিৰ শিশুৰ সৈতে মুখামুখি হ'বলগীয়া হয়। শিক্ষকে সমাজৰ প্ৰতিনিধি হিচাপে শিশুৰ বাঞ্ছিত বিকাশ আৰু জাতিৰ বিকাশৰ গুৰুত্বপূৰ্ণ ভূমিকা লয়। বৰ্তমানৰ বিকাশ অতীতৰ বিকাশৰ ইতিহাসৰ ওপৰত নিৰ্ভৰ কৰে। বিদ্যালয়ত ভৰি দিয়াৰ পৰাই শিশুৱে ঘৰ আৰু ওচৰৰ পাজৰৰ পৰিৱেশৰ বহুতো অভিজ্ঞতা আহৰণ কৰে, যিবোৰ তেওঁলোকৰ আনুষ্ঠানিক শিক্ষাৰ বাবে অতি উপকাৰী। শিশুৰ মাজত থকা ব্যক্তিগত পাৰ্থক্যই শিক্ষাত এক গুৰুত্বপূৰ্ণ ভূমিকা লয়। শিক্ষকে প্ৰত্যেক শিশুৰ দক্ষতা সম্পৰ্কে জনা উচিত, যাৰ দ্বাৰা তেওঁ ব্যক্তি আৰু সমাজৰ বিকাশ সাধন কৰিব পাৰিব। শিক্ষকে বৃদ্ধি আৰু বিকাশৰ প্ৰাৰম্ভিক নীতি সম্পৰ্কে জনা উচিত, যাৰ দ্বাৰা শিক্ষকে প্ৰভাৱশালী পৰামৰ্শ প্ৰদান কৰিব পাৰে। ইয়াৰ পিছত লিখিব ফ্ৰেণ্ডছ, এজন ভাল শিক্ষকে শিশুৰ বৰ্তমান আৰু ভৱিষ্যতৰ জীৱনত পূৰ্ণ যোগদান থাকে। গতিকে শিশুৰ প্ৰয়োজনসমূহ পূৰণ কৰিব লাগে। নাম্বাৰ ওৱান, শিশুক অনুসন্ধান কৰিবলৈ সুবিধা দিব লাগে। নেক্সট, সামাজিক প্ৰশিক্ষণ দিব লাগে। মানসিক বিকাশ সাধনৰ বাবে সুবিধা দিব লাগে। এজন ভাল শিক্ষকে শিশুৰ বাবে এক বন্ধুত্বপূৰ্ণ আৰু অতিত্বপূৰ্ণ পৰিৱেশ নিৰ্মাণ কৰিব লাগে। ইয়ালৈকে হৈ গ'ল ফ্ৰেণ্ডছ আমাৰ ফাৰ্ষ্ট কুৱেশ্যনৰ আনচাৰ। অ'কে, এছাইনমেণ্ট ওৱানৰ, এছাইনমেণ্ট ওৱানৰ এতিয়া টুৰ কুৱেশ্যন নাম্বাৰ আহিল। ইয়ালৈকে ওৱান কমপ্লিট হৈ গ'ল। এতিয়া আপোনালোকে দুই নম্বৰ আৰম্ভ কৰিব। দুই নম্বৰৰ কাৰণে আমি মই কুৱেশ্যনটো কৈ দিছোঁ। ত' ফ্ৰেণ্ডছ দুই নম্বৰৰ কাৰণেও দেখা পাইছে আপোনালোকে লিংগ বৈষম্যহীন এখন সমাজ গঢ়াৰ ক্ষেত্ৰত পৰিয়াল, শিক্ষক আৰু গণমাধ্যমৰ ভূমিকা সম্পৰ্কে আলোচনা কৰক। অ'কে ফ্ৰেণ্ডছ, ত' ইয়াতে আমি প্ৰথমতে আলোচনা কৰিম। লিংগ পক্ষবাদিত্বই অসমতাপূৰ্ণ সমাজৰ নিৰ্মাণ কৰে। আমি এই পক্ষবাদিত্ব হ্ৰাস কৰিব লাগিব, কাৰণ এইটো অশুদ্ধ আৰু অযুক্তিকৰ। লিংগ পক্ষপাতিত্ব ব্যক্তিক ক্ষমতা আৰু উচ্চাংশৰ বাবে সন্মান নকৰে। ই ব্যক্তিৰ বৃদ্ধি, ৰাষ্ট্ৰৰ বিকাশ আৰু সমাজৰ পৰিমাপৰ ওপৰত প্ৰভাৱ পেলায়। অ'কে, দেখা পাইছে আপোনালোকে। যদি কোনো অসুবিধা হয় ফ্ৰেণ্ড, ছেটিঙত যাই কিনে আপোনাৰ ভিডিঅ' কোৱালিটিটো অলপ হাই কৰি ল'ব, তেতিয়া আপুনি ক্লিয়াৰ ধুনীয়াকৈ দেখা পাব। নেক্সট কৈছে ছাৰ, লিংগ সমতা হ'ল অৰ্থনৈতিক আৰু মানুহৰ বিকাশৰ প্ৰধান কাৰণ। যেতিয়া পুৰুষ আৰু মহিলাক ক্ষমতা প্ৰদান কৰা হ'ব, তেতিয়া অৰ্থনীতিৰ বিকাশ দ্ৰুততৰ হ'ব, শিশুৰ স্বাস্থ্যৰ উন্নতি হ'ব আৰু সভ্যতা উচ্চ স্তৰলৈ বৃদ্ধি হ'ব। লিংগৰ ক্ষমতা হ'ল গুৰুত্বপূৰ্ণ মানৱ অধিকাৰ। লিংগ বৈষম্যৰ ফলত ব্যক্তিয়ে সমাজৰ সমান সুবিধা লাভ নকৰে। লিংগ বৈষম্যৰ ফলত আমাৰ সামাজিক আৰু অৰ্থনৈতিক লক্ষ্যসমূহ অনুভৱ কৰাটো অসম্ভৱ হৈ পৰে। যেতিয়া মহিলা সম্ভাৱনাৰ ওপৰত দূৰৈত থাকে, তেতিয়া সমাজৰ বিকাশৰ সম্ভাৱনাও কমি আহে। গতিকে আমি সকলো প্ৰকাৰৰ লিংগ পক্ষপাতিত্ব শেষ কৰিব লাগিব। ইয়াৰ বাবে শিক্ষাক লিংগ পক্ষপাতিত্বৰ পৰা মুক্ত কৰিব লাগে। তাৰপিছত চাওক, পৰিয়ালৰ ভূমিকা দিছো মই। লিংগ বৈষম্যহীন এখন সমাজ গঢ়াৰ ক্ষেত্ৰত পৰিয়ালৰ ভূমিকা। লিংগ বৈষম্য পৰিয়ালৰ পৰা আৰম্ভ হৈ বিদ্যালয়, ৰাজহুৱা প্ৰতিষ্ঠান, কামৰ প্ৰতিষ্ঠান, কামত নিযুক্তকৰণ, থানা, ন্যায়ালয়, ৰাজনৈতিক দল, সাংসদ আদিলৈ বিয়পি পৰে। পৰিয়ালৰ গাঁথনিত ঘৰৰ কামসমূহ বিভাজন কৰা হয়। ইয়াৰ ফলত ঘৰুৱা কামসমূহ মহিলাৰ হাতত পৰে, কাৰণ পুৰুষে ঘৰৰ বাহিৰত কামত ব্যস্ত হৈ থাকে। তাৰপিছত লিখিব, ল'ৰা আৰু ছোৱালীৰ খেলৰ সামগ্ৰী ভিন্ন ভিন্ন হয়। ছোৱালীবোৰক অধিকাৰ নিৰাপত্তা প্ৰদান কৰা হয় আৰু তেওঁলোকক নিয়ন্ত্ৰণৰ বিষয় হিচাপে লোৱা হয়। ল'ৰাই সাহসিক কামৰ বাবে উৎসাহ লাভ কৰে। অভিভাৱকে ল'ৰা আৰু ছোৱালীৰ বাবে ভিন ভিন আশা প্ৰত্যাশা নিৰ্মাণ কৰে। তেওঁলোকক সঠিক ব্যৱহাৰৰ বাবে পুৰস্কাৰ বা পৰামৰ্শ প্ৰদান কৰা হয়। বহুতো অভিভাৱকে ছোৱালীৰ ওপৰত হেঁচা প্ৰয়োগ কৰে, গতিকে তেওঁলোকে ছোৱালীৰ শিক্ষা, স্বাস্থ্য আৰু বিকাশৰ বাবে অৰ্থ ব্যয় কৰিব নোখোজে। নিম্ন পৰ্যায়ৰ শিক্ষাৰ ফলত ভাল কামত পোৱাত অসুবিধা হয় আৰু তেওঁলোক দৰিদ্ৰতা আৰু নিৰ্ভৰশীলতাৰ সন্মুখীন হয়। এই নিৰ্ভৰশীলতাৰ ফলত পুৰুষ মহিলাতকৈ শ্ৰেষ্ঠ হৈ উঠে। শিক্ষাৰ অভাৱৰ বাবে মহিলাসকলে পক্ষপাতিত্বৰ বিৰুদ্ধে মাত মাতিব নোৱাৰে। তাৰপিছত লিখিব, সমাজৰ পৰা লিংগ পক্ষপাতিত্ব নাইকিয়া কৰাত শিক্ষকৰ ভূমিকা।
শিক্ষক সদায় নিরপেক্ষ হব লাগে, যাতে ই দেশের অধিকাংশ ছোৱালীক সহায় করে। সকল শিক্ষা অনুষ্ঠান শিক্ষার সুবিধা পোৱাৰ ক্ষমতা, শিক্ষণতা ক্ষমতা, শিক্ষা লাভ করার ক্ষমতা আর ফলাফলের ক্ষমতা মানি চলা উচিত আর অনুসরণ করা উচিত। আনুষ্ঠানিক বা অনানুষ্ঠানিক সকল অনুষ্ঠানতে সমান সুবিধা দিয়া উচিত। রাষ্ট্রীয় শিক্ষা নীতির মতে শিক্ষা মহিলার স্থিতি সলনি করবলে ব্যবহার করিব পারে। রাষ্ট্রীয় শিক্ষা নীতিয়ে মহিলাক ক্ষমতা প্রদান করার ক্ষেত্রে মুখ্য ভূমিকা লৈছে। ইয়ার বাবে পাঠ্যপুথি প্রস্তুত, পাঠ্যক্রম, শিক্ষকর প্রশিক্ষণ, প্রশাসন আর সিদ্ধান্ত গ্রহণ করা সকলের মাজত আলোচনা, শৈক্ষিক প্রতিষ্ঠান সমূহের সক্রিয় অংশগ্রহণের উপর গুরুত্ব দিয়া হয়েছে। ই এক বিশ্বাস আর সামাজিক অভিযন্তার কার্য হিসাবে পরিগণিত হয়েছে। ইয়ার পিছত ফ্রেন্ডস প্যারাগ্রাফ এটা লব, লই কিনে লিখিব শিক্ষকে তলত দিয়া কথাকেটার উপর গুরুত্ব দিয়া উচিত। নাম্বার ওয়ান, শিক্ষকে শ্রেণীকোঠার ভিতর আর বাহির নিজকে লিঙ্গ পক্ষপাতিত্বর পর মুক্ত রাখব লাগে। লিঙ্গ পক্ষপাতিত্ব হ্রাস করবলে নিজের আচরণ প্রতি গুরুত্ব দিয়া উচিত। তেওঁলোকৰ ভাষার যোগেদি লিঙ্গর পক্ষপাতিত্ব নাশ করব লাগে। দলীয় কামত লড়া আর ছোৱালীৰ দুইটাকে অন্তর্ভুক্ত করব লাগে। সকল কামত লড়া আর ছোৱালীৰ অংশগ্রহণের উপর চকু দিব লাগে। শিক্ষকে লড়া আর ছোৱালীৰ পৰা সমান কামৰ আশা করব লাগে। লড়ায় টান কাম আর ছোৱালীয়ে সহজ কাম করব পাৰে তার আশা করব নালাগে। ইয়ার পিছত লিখিব শিক্ষকে লিঙ্গর প্রতি সংবেদনশীল হয়ে পাঠ্যক্রমক নিয়ন্ত্রণ করব লাগে। ছোৱালী সকলক শ্রেণীকোঠার সকল কার্যকলাপত সমানে অংশগ্রহণ করবলে উৎসাহিত করব লাগে। ছোৱালী সকলের ভবিষ্যতের বাবে জীবিকার বিকল্প প্রস্তুত করা উচিত। জীবিকার বিকাশের ক্ষেত্রে শিক্ষকে ভূমিকা লব লাগে। লড়াই যাতে ছোৱালীর উপর মৌখিক বা শারীরিক অত্যাচার করব নোৱাৰে তার প্রতি শিক্ষকে চকু দিয়া উচিত। ওকে ফ্রেন্ডস, নেক্সট ইয়ার পিছত আছে আমার ইয়ার পিছত আছে আমার গণমাধ্যমের ভূমিকা। ওকে ফ্রেন্ডস, তো মই কমপ্লিট আপনার সহজের কারণে এই ভিডিওটি বনাই কিনে দিলো। আশা করো আপনার ভাল লাগিল। তো মই আপনার সহজের কারণে ভিডিওটির পিডিএফ ফাইল, ভিডিও লিঙ্ক দি দিছো, আপনাদের তারপর লইও চাই লব পারে। ওকে ফ্রেন্ডস, তো আজির কারণে এইখিনিয়ে। ইয়ার পিছতো মই আরো ভিডিও দিয়ে আছো, অ্যাসাইনমেন্ট 2 দিম, 3 দিম। ফ্রেন্ডস, আপনাদের লাইক করব, কমেন্ট করব আর এমডিটি চ্যানেলক সাবস্ক্রাইব করে লব, যাতে আমি মো অল ভাল পাও কামটো করার কারণে। ওকে ফ্রেন্ডস, আজির কারণে ইমানখিনিয়ে। থ্যাংক ইউ।